ইয়াতে 6টা কালাৰ আছে 6টা কালাৰ 1 2 3 4 5 6 6টা কালাৰ আমি এটা ফাৰ্স্ট আমি এটা কালাৰ ল'ব লাগিব হোৱাইট আমি সাপোজ হোৱাইটটো ল'লে আপুনি যিকোনো এটা কালাৰ ল'ব পাৰে মই হোৱাইটটো লৈছো ইয়াৰ অপজিটত আছে ইয়েলো তো হোৱাইটটো যেতিয়া লৈছো মই আমি ফাৰ্স্ট আমি প্লাস চিনটো মিলাব লাগিব প্লাস আৰু প্লাস মিলাওঁতে মনত ৰাখিব লাগিব যে ইফালে ৰেড আছে তো ইফালে ৰেড মিলাব লাগিব ইফালে অৰেঞ্জ আছে তো অৰেঞ্জ মিলাব লাগিব তো ফাৰ্স্ট টাইম বিচাৰিম ইফালে ৰেড আছে ইয়াতে হোৱাইট আছে গতিকে এইটো ৰেড আৰু হোৱাইট হ'ব লাগিব গতিকে ৰেড আৰু হোৱাইট ক'ত আছে বিচাৰো আমি ৰেড এণ্ড হোৱাইট এইটো ৰেড আৰু হোৱাইট আমি পজিশন তালৈকে নিব লাগিব এইটো হৈছে ৰেড আৰু হোৱাইট আমি এইটো ইয়াতে আনি ললো এইটো যদি ওপৰত যাব লাগিব আমি প্লেসিং কৰি ললো কিন্তু কথা হৈছে কি ইফালে ৰেড আছে আৰু ইফালে হোৱাইট আছে গতিকে ইয়াক আমি কি কৰিব লাগিব ৰেডটো ইফালে আনিবলৈ হোৱাইটটো ইফালে আনিব তাৰ কাৰণে সব ভালকে এটা স্টেপ এনেকৈ দিলো এইটো আমি এনেকৈ ঘূৰাই দিলো এবাৰ আকৌ এইটো আমি ৰিপ্লেস কৰি দিলো এতিয়া এইটো লাহেকৈ ঘূৰাই দিলো এতিয়া আহি গ'ল ৰেড আৰু হোৱাইট নেক্সট সাম ব্লু এণ্ড হোৱাইট তো ব্লু এণ্ড হোৱাইটটো অলৰেডি পজিশনত আছে কিন্তু এইটো একেদৰে উল্টা হৈ আছে ইফালে ব্লুটো আহিব লাগে ইফালে হোৱাইটটো আহিব লাগে আমি আকৌ ইয়াক ওপৰত এটা ৰাউণ্ড দিম নেক্সট আকৌ ইফালে পজিশন আনি ল'ম ইয়া আকৌ নিজৰ সাইড পজিশন লৈ যাম আকৌ এইটো ইয়াতে বাস হৈ গ'ল এতিয়া মিলাব লাগে আমি অৰেঞ্জ এণ্ড হোৱাইট তো ইয়াতে অৰেঞ্জ আৰু হোৱাইট আহিব লাগিব তো অলৰেডি এইটো মিলি আছে অৰেঞ্জ আৰু হোৱাইট তাৰপিছত আছে গ্ৰীণ এণ্ড হোৱাইট গ্ৰীণ আৰু হোৱাইট ক'ত আছে গ্ৰীণ এণ্ড হোৱাইট ইয়াতে আছে গতিকে ইয়াক আমি ইয়াতে লৈ যাব লাগিব ইয়াক নিবৰ কাৰণে আমি এইটো এপাক ঘূৰাই ল'লোঁ আকৌ আগৰীয়া পজিশ্যনত লৈ গ'লোঁ এই আহি গ'ল এতিয়া আকৌ একেবাৰে নিচিনা হৈছে যে ইফালে গ্ৰীণ আছে হোৱাইট হ'ব লাগিছিলে তো আকৌ আমি ইয়াক তাৰ এনেকৈ ঘূৰালোঁ এপাক এনেকৈ ঘূৰালোঁ আকৌ ইয়াক নিজৰ ঠাইলৈ লৈ গ'লোঁ ইয়াক প্লেছ কৰিলোঁ এতিয়া চাওক এইটো প্লাছ হৈ গৈছে ইফালে হৈ গৈছে আৰু ইফালে হৈ গৈছে আৰু ইফালে প্লাছ এইটো হৈছে ফাৰ্ষ্ট ষ্টেপ সেকেন্ড ষ্টেপ হৈছে আমি কৰ্নাৰ মিলাব লাগিব এতিয়া কৰ্নাৰ মিলাব লাগিলে আমি চাব লাগিব ফাৰ্ষ্টে টপত হোৱাইট আহিব লাগিব আৰু ইফালে ব্লু আৰু ইফালে অৰেঞ্জ গতিকে এইটো হ'ব লাগিব ওপৰত ব্লু ইফালে ওপৰত হোৱাইট হ'ব লাগিব ইফালে ব্লু হ'ব লাগিব ইফালে অৰেঞ্জ হ'ব লাগিব গতিকে আমি বিচাৰিব লাগিব যে ব্লু আৰু অৰেঞ্জ থকাটো ক'ত আছে এইটো চাওক এইটো ৰেড আৰু ব্লু আছে গতিকে আমি ইয়াকে লৈ ল'লোঁ ৰেড আৰু অৰেঞ্জ আছে আৰু হোৱাইট আছে গতিকে হোৱাইটটো আমি ওপৰত আনিব লাগিব ৰেড আৰু অৰেঞ্জ আছে ৰেড আৰু ব্লু আছে গতিকে ৰেডটো ইফালে ব্লুটো ইফালে এতিয়া আমি ঠিক এইটো পজিশন ল'ব লাগিব ইফালে ব্লু আছে ইফালে ৰেড আছে ইফালে হোৱাইট আছে গতিকে ৰেড আৰু ব্লু থকাটো আমি এইটো পজিশন ল'ব লাগিব লৈ দেখিম যে হোৱাইটটো ফ্ৰণ্ট সাইডত আছে ইয়াক আমি ৰাইটে ঘূৰাই ইয়াক এটা ৰাউণ্ড ঘূৰাই ইয়াক আমি আকৌ পজিশন আনিম ইয়াক উঠাই দিম তো আহি গ'ল হোৱাইট ৰেড এণ্ড ব্লু নেক্সট আকৌ চাম ইয়াতে ক'ৰবাত হোৱাইট আছে নি এইটো ইয়াতে হোৱাইট আছে যদি ইয়াতে হোৱাইট আছে কৰ্নাৰটো ইয়াতে চাব লাগিব ব্লু এণ্ড অৰেঞ্জ তো ব্লু আৰু অৰেঞ্জৰ মাজত লৈ যাব লাগিব ইফালে ব্লু আছে ইফালে অৰেঞ্জ আছে তো আহি গ'ল ইয়াতে ব্লু এণ্ড অৰেঞ্জ এটা আহি গ'ল আমি ইয়াক নিব লাগে ইয়াতে আৰু হোৱাইটটো হ'লেও ওপৰৰ ফালে একে নিচিনা ইফালে আছে গতিকে আমি ইয়াক এনেকৈ দিম এপাক এনেকৈ ঘূৰাই দিম নেক্সট এইটো এপাক ঘূৰালোঁ এতিয়া আহি গ'ল ওপৰত আহি গ'ল পজিশ্যনত এতিয়া আমি চাম এইটো আছে গ্ৰীণ আৰু অৰেঞ্জ আছে হোৱাইটটোত আছে এইটো হোৱাইট ইফালে আহিব গ্ৰীণ এণ্ড অৰেঞ্জ গতিকে এইটো পজিশ্যনত থাকিব ইয়াৰ পৰা আমি ইয়াক সেইটো লৈ যাম যিটো এইবাৰ ইফালে আছে ইফালে থাকিলে আমি ইফালে ঘূৰাওঁ আৰু যিহেতু এইবাৰ ইফালে আছে গতিকে আমি ইফালে ঘূৰাওঁ লেফ্টে আহি গ'ল পজিশ্যনত নেক্সট থাকিলে এটা ইয়াত আছে গ্ৰীণ এণ্ড ৰেড এইটো এনেকৈ হৈ গ'ল এতিয়া চাওক চাৰিওফালে টি মিলি গৈছে বাকীকেইটা বাদ দিয়ক বাকীকেইটা চাব নালাগে মাত্ৰ এইটো চাওক টি মিলি গৈছে এতিয়া নেক্সট থাৰ্ড ষ্টেপ হৈছে আমি এইটো মিলাব লাগিব মানে আমি সেকেন্ড লেয়াৰ মিলাব লাগিব ফাৰ্ষ্ট লেয়াৰ হৈ গ'ল যেটো এবাৰ সেকেন্ড লেয়াৰ মিলাব লাগে ইফালে আছে গ্ৰীণ ইফালে আছে ৰেড তো গ্ৰীণ আৰু ৰেড আছে ইয়াতে চাওক গ্ৰীণ আছে আৰু ৰেড আছে গতিকে এইটো যাব ইয়াতে এইটো যাব লাগিলে আমি চাব লাগিব এইটো মিলাব লাগিব
যদি গ্ৰীণটো এটা থাকিলে আমি ইয়াতে মিলালোহেঁতেন আৰু যিটো ৰেডটো আছে ৰেডটো মিলাই ল'ব লাগিব আৰু গ্ৰীণটো আহিব ইয়াতে এতিয়া যেহেতু গ্ৰীণ এটা আছে আৰু গ্ৰীণটো ইটো সাইডত আছে লেফট সাইড গতি ইয়াক আমি ৰাইটে ঘূৰাম তাৰপিছত ইয়াক আমি এটা চাওঁ এইটো পজিশ্যনটো গুচি গ'ল আৰু ই আহিল ইয়াতে এতিয়া ই এনেকৈ থাকি গ'ল গ্ৰীণটো যেটো ইয়াতে আছে আমি ইয়াতে আছিল কিন্তু আমাৰ এইটো পজিশ্যন ইয়াতে যাব আকৌ এই যে কৰ্নাৰটো ইয়াতে পজিশ্যন কৰিলে যেনেকৈ ঘূৰাব লাগে যেটো ইফালে আছে আমি লেফটে ঘূৰাম আহি গ'ল এইটো নেক্সট ইয়াতে হ'ব ব্লু এণ্ড ৰেড ব্লু ৰেড ক'ত আছে ব্লু এণ্ড ৰেড আছে ইয়াতে গতিকে ইয়াক আমি এৰি দিওঁ এতিয়া নেক্সট এতিয়া চাম য়েলোৰ বাহিৰে কি কি ৰং আছে এইটো আছে চাওঁ ব্লু আৰু অৰেঞ্জ আছে গতিকে ব্লু আৰু অৰেঞ্জ আছে ই ঠিক পজিশ্যনত আছে ইয়াক আমি কি কৰিব লাগিব যেহেতু ইফালে ব্লু আছে গতিকে ইফালে ৰাইটে ঘূৰাম ৰাইটে ঘূৰাই দিলোঁ এতিয়া এইটো ঠিকে থাকিলে ব্লুটো ইফালে আহিব লাগিছিলে তো এতিয়া কি হৈছে আমি আকৌ আগৰ এটা ষ্টেপ ঘূৰাম যেহেতু হোৱাইট ব্লু এণ্ড অৰেঞ্জ আছে ইয়াক আমি ইয়াতে নিব লাগিব ই যেহেতু ইফালে আছে গতিকে লেফটে ঘূৰাম আহি গ'ল পজিশ্যনত এতিয়া চাম আৰু ক'ত আছে যেহেতু দুটা ইয়াতে আছে এইটো গ্ৰীণ এণ্ড অৰেঞ্জ আৰু ৰেড এণ্ড ব্লু এই দুটা আমি চাইড কৰিব লাগিব এতিয়া সাইড কেনেকৈ কৰিবলৈ সেইটো মই পিছত শিকাই দিম ফাৰ্ষ্ট আমি মানে প্লেচটো মিলাই ল'লোঁ এতিয়া ব্লু এণ্ড ৰেড ব্লু আৰু ব্লুটো ইয়াতে আছে ৰেডটো ইফালে আছে গতিকে আমি ইয়াতে ল'লোঁ ইয়াক আমি ৰাইট চাইডে ঘূৰাম একেটা ষ্টেপ এইটো আমি ওপৰত নিব লাগিলে এইটো ইয়াতে সন্মুখৰ ফালে আছে গতিকে লেফট চাইডে ঘূৰাম নেক্সট থাকিলে লাষ্ট এটা আছে ইয়াতে গ্ৰীণ আৰু অৰেঞ্জ ইয়াক আমি ইয়াতে ল'ব লাগিব যেহেতু গ্ৰীণটো ইফালে আছে গতিকে আমি ইয়াক লেফটে ঘূৰাম এইটো ইফালে আহিল গতিকে ইফালে থাকিলে ইয়াক আমি লেফটে ঘূৰাই দিওঁ আকৌ এবাৰ কৈছোঁ যদি ফ্ৰণ্ট চাইডটো লেফট চাইডে থাকে তেতিয়াহ'লে আমি ৰাইটে ঘূৰাম আৰু যদি ফ্ৰণ্ট চাইডটো ইফালে থাকে তেতিয়াহ'লে আমি লেফটে ঘূৰাম হৈ গ'ল এই সেকেন্ড লেয়াৰ হৈ গ'ল আমাৰ সেকেন্ড লেয়াৰ হৈ যোৱাৰ পিছত ই যিকোনো পজিশ্যন থাকিব পাৰে আমি এতিয়া নেক্সট কাম আহিছে থাৰ্ড লেয়াৰ মিলোৱা এতিয়া লাষ্ট যেটো হ'ল থাৰ্ড লেয়াৰটো মিলাব গ'লে কেইটামান এলগৰিথম মনত ৰাখিব লাগিব আৰু সেই এলগৰিথমকেইটা মই নেক্সট ভিডিঅ'টোত মই লিখাই দিম আৰু সেইকেইটা মনত ৰাখি প্ৰেক্টিছ কৰি থাকিলে লাহে লাহে আহি যাব তো আজিলৈ ইমানে থ্যাংকস ফৰ ৱাচিং এণ্ড দ্য লাইকছ এণ্ড শ্বেয়াৰ্ছ